নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ। মই ৰশ্মিৰঞ্জন দত্তই, মোৰ ইউটিউব চেনেল এডুকেশ্যন ফৰ অললৈ। বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত আপোনালোকৰ মাজত এটা ভাল খবৰ দিব বিচাৰিছোঁ। শেহতীয়াকৈ জানিব পৰা মতে আমাৰ হাইস্কুলৰ বাবে এটা ভাল খবৰ। হাইস্কুলৰ যিসকল প্ৰাৰ্থীয়ে ভেৰিফিকেশ্যনৰ বাবে প্ৰস্তুত হৈছে, তেখেতলোকে কেইবাখনো জিলাত একেদিনাই ভেৰিফিকেশ্যনৰ তাৰিখ পৰাৰ বাবে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। এই ক্ষেত্ৰত মই আপোনালোকক জনাব বিচাৰিছোঁ যে এই অসুবিধা দূৰ কৰিবৰ বাবে বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা বিশেষ ব্যৱস্থা গ্ৰহণ কৰাৰ আশা আছে, আৰু এই বিষয়ে আপোনালোকে সবিশেষ তথ্য কাইলৈ বাতৰি কাকতত নিশ্চিতভাৱে লাভ কৰিব। গতিকে আপোনালোকে বিশেষ বহুত চিন্তা কৰিব নালাগে। যিসকলৰ কেইবাখনো জিলা পৰিছিলে, বহুত আঁতৰৰ জিলা পৰিছিলে, বা একেদিনাই ভেৰিফিকেশ্যনৰ সম্বন্ধত যি অসুবিধা হৈছিলে, এই অসুবিধা দূৰ কৰাৰ বাবে বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা বিশেষ ব্যৱস্থা তেখেতলোকে গ্ৰহণ কৰাৰ কথা চিন্তা চৰ্চা কৰি আছে। আৰু এই ক্ষেত্ৰত এটা তথ্য লাভ কৰিছোঁ। এই তথ্যৰ পৰা আপোনালোকক জনাব বিচাৰিছোঁ যে কাইলৈ এই সন্দৰ্ভত আপোনালোকৰ বাবে এটা বাতৰি, মানে ধৰক এটা নতুন ইনফৰ্মেশ্যন অহাৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে যিসকলৰ এই অসুবিধাটো হৈ আছিল, তেখেতলোকে এতিয়াও বহুত বিশেষ চিন্তা কৰিব নালাগে। যে ক'লোৱে মই আপোনালোকক, আপোনালোকৰ বাবে এটা ভাল খবৰ আহিব মাত্ৰ, আৰু কাইলৈ দিনটোত আপোনালোকে নিশ্চিতভাৱে গম পাব যে আপোনালোকৰ মাজত আহিবলগীয়া এই ভাল খবৰটোৰ বিষয়ে। গতিকে মই আপোনালোকক এই ভাল খবৰটো দিলোঁ। গতিকে আপোনালোকক অনুৰোধ জনাইছোঁ, যিসকল নতুন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, আৰু প্ৰতিটো ভাল খবৰ আপোনালোকক নিৰ্দিষ্ট সময়ত ভিতৰত প্ৰতি মুহূৰ্ততে দিবৰ কাৰণে চেষ্টা কৰি থাকিম। ধন্যবাদ।